লগা কিশোরী, নাম প্রিয়া শইকীয়া। যোরহাট জেলার সুঙির অন্তর্গত জকাইচুক গাঁৱৰ পিতৃহারা এইগৰাকী কিশোরী এতিয়া আক্রান্ত হার্টৰ ৰোগত। মাতৃ ফুনু শইকীয়াই অতি কষ্টৰে হাজিৰা কৰি কোনোমতে সৰু পৰিয়ালটোৰ সমস্ত দায়িত্ব পালন কৰি থাকোঁতেই ঘৰখনলৈ নামি আহিল ঘোৰ অমানিশা। অতি দৰিদ্ৰ পৰিয়ালৰ প্ৰিয়া শইকীয়াৰ উঠৰ সেই হাঁহিটি ক'ৰবাত হেৰাল। বিষাদৰ ঘোৰ অন্ধকাৰত ডুব যোৱা ঘৰখনত এতিয়া প্ৰয়োজন কিছু আৰ্থিক সহায়ৰ। বিশটা বসন্ত অতিক্ৰম কৰা প্ৰিয়া শইকীয়া এতিয়া শয্যাগত। কিশোরীগৰাকীৰ হাৰ্টত স্পষ্ট হৈ পৰিছে এটি ফুটা। অতি জটিল অস্ত্রোপচাৰ হোৱাৰ সম্ভাৱনাই প্ৰকট। কিশোরীগৰাকীৰ চিকিৎসাৰ বাবে প্ৰয়োজন হোৱা আৰ্থিক সাহায্য বিচাৰি এতিয়া মাতৃ ফুনু শইকীয়া বিমুখ হৈ পৰিছে। সেয়েহে কিশোরীগৰাকীৰ মাতৃয়ে অসমৰ মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীক সংবাদ মাধ্যমৰ যোগেদি কাটৰ আহ্বান জনাইছে যে দুৰ্ভগীয়া কিশোরীগৰাকীক প্ৰয়োজনীয় চিকিৎসা প্ৰদান কৰাৰ বাবে। এই ক্ষেত্ৰত স্থানীয় বিধায়ক ভাস্কৰ জ্যোতি বৰুৱায়ো বিশেষ পদক্ষেপ গ্ৰহণ কৰিব পাৰে। দুৰ্ভগীয়া পৰিয়ালটিৰ সহায়ৰ বাবে 6900360839 ফোন নম্বৰত যোগাযোগ কৰিব পাৰিব সুহৃদয় লোকে। একাউণ্ট নম্বৰ 7198010000486 IFSC PUNBORRBAGB। যোৰহাটৰ পৰা পুলক চুতীয়া, ৰিপৰ্ট খবৰ লাইভ।